নমস্কাৰ সকলোলৈকে অন্য এটি ভিডিঅ'লৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ আৰু আজি বগৰী টেঙা মাছৰ লগত এটা খুব সোৱাদ লগা ৰেচিপি লৈ আহিছোঁ আৰু এইখিনি মই বিলাহী কাটি লৈছিলোঁ আৰু এইখিনি বগৰীখিনি যদি পকা হয় এনেদৰে থেতেলাই ল'ব নালাগে। মোৰ বগৰীখিনি কেঁচা আছিলে সেইকাৰণে পটাত অকণমান থেতেলাই লৈছোঁ আৰু এইফালে গেছত কেৰাহী উঠাই দিছোঁ আৰু খুব সোৱাদ লগা হয় এই আঞ্জাখন আৰু বহুত বছৰ এই আঞ্জাখন খোৱাও নাছিলোঁ, বনোৱাও নাছিলোঁ আৰু আজি বগৰীও পালোঁ আৰু মাছো আছিলে সেইকাৰণে মনত পৰিলে বনাবলৈ। আৰু এইফালে গেছত তেল দিলোঁ, কেৰাহীত তেল দিলোঁ আৰু পাঁচফোৰণ অকণমান দি দিলোঁ আৰু জলকীয়া, পিঁয়াজ আৰু এইখিনি মই খুব ধুনীয়াকৈ ভাজ খাবলৈ দিম। আৰু আপোনালোকে বাৰু কোনে কোনে এনেদৰে বগৰী টেঙা মাছৰ লগত খাই পাইছে প্লিজ কমেণ্ট কৰি জনাবচোন আৰু খাই কেনেকুৱা লাগে। আৰু আদা নহৰু বটা অকণমানো দি দিলোঁ ইয়াতে, যিহেতুকে বিলাহী আলু একেলগে বনাম আৰু আদা নহৰু নিদিয়াকৈও বনাব পাৰি, কিন্তু মই অকণমান আদা নহৰুও দি দিলোঁ। আৰু বিলাহীখিনি গলি যাবলৈ দিম। অকণমান সময় ল' ফ্লেমত ভাজি ল'ম বিলাহীখিনি আৰু ইয়াত নিমখ আৰু হালধিখিনি আন্দাজমতে দি দিলোঁ। আৰু গেছটো কমাই লৈ মই ঢাকনি লগাই দিলোঁ আৰু বগৰী টেঙা মাছৰ লগত ডাঙৰ মাছ হ'লেহে আঞ্জাখন বেছি সোৱাদ লাগে, সেইকাৰণে ডাঙৰ মাছেই লৈ ল'লোঁ। আৰু দুটা আলু মই ভাততে সিজিবলৈ দিছিলোঁ আৰু এতিয়া মই আলুখিনিও দি দিলোঁ। আৰু ইয়াত অকণমান জিৰাৰ গুড়ি আৰু অকণমান ধনিয়াৰ গুড়ি, এইখিনিয়ে মছলা আৰু বেলেগ মছলা দিব নালাগে, এইখিনি দি দিলোঁ। আৰু এতিয়া ইয়াত বগৰীখিনি দিলোঁ আৰু বগৰীখিনি পকা বগৰী যদি হয় কালাৰটোও খুব ধুনীয়া হয় আৰু সেইকাৰণে পকা বগৰী ল'ব লাগে। আৰু এতিয়া ইয়াত মাছ কেইপিচ দি দিলোঁ আৰু পানী দি দিলোঁ। আৰু আঞ্জাখন হৈছেয়ে, খুব ধুনীয়াকৈ উতলিবলৈ দিছিলোঁ আৰু এতিয়া আঞ্জাখন নমাবৰে হ'ল। অকণমান ধনিয়া ছটিয়াই মই নমাই ল'ম।
আজিলৈ ভিডিঅ'টো ইমানেই আছিলে। আকৌ এবাৰ লগ পাম অন্য এটা ভিডিঅ'ত। আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে প্লিজ কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু আজি মোৰ দুপৰীয়াৰ সাজত এইখিনিয়ে আছিলে। এইখিনি হৈছে বগৰী টেঙা মাছৰ লগত আৰু অকণমান পনীৰ আছিলে, সেয়াও বনালোঁ। তেনেহ'লে আজিলৈ আহিছোঁ, বাই বাই।